আপুনি বিয়া বাৰু কৰালে নাই না আমাৰ নিষ্টাকে বৰলা এতিয়াৰ মোৰ বয়স নাই নহয় মই এতিয়া কথা কোৱা নাই ও আগৰ কথা খুটিছো খুৰা কি হৈছে তোমাৰ বা তুমি কান্দিছা কিয় গাটো বেয়া লাগিছে নেকি মই ঠিকে আছো তই যাচোন আগতে তুমি দুৱাৰখন খোলা বা খোলাচোন কৰিছিলো একো হোৱা নাই একো নহলে তুমি এনেকৈ কান্দা কটা নকৰা বা দুৱাৰখন খোলাচোন তই যাচোন বিবেকক মাতি আন বিবেক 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 বায়ে তোমাক মাতিছে আহাচোন বা তোমাৰ গাটো বেয়া লাগিছে নেকি বেয়া লাগিছে যদি অকণমান ৰেষ্ট লোৱা ঠিকে আছো মই তই বিবেকক মাতিলি নে মই তাক মাতি আহিছো সি আহিব এতিয়া তুমি অকণমান বহাচোন বহা বাইদেউ মোক মাতিছিল পুতলা পাঘৰ কাম শেষ হ'ল নেকি নাই হোৱা কওকচোন এটা ডাঙৰ কথা হৈছে কি আচলতে ঘটনাটো হৈছে কি আজিকালি অতিথি ভাই প্ৰায় মোৰ পৰা কথাবোৰ লুকুৱাবলৈ লৈছে আগতেতো বা তেনেকুৱা নাছিল প্ৰতিটো সৰু ডাঙৰ কথাই মোৰ লগত পাতিছিল কিন্তু আজিকালি দেখোন বিবেকৰ লগতে চব কথা আলোচনা কৰে ঘৰখনত দুদিনমান কাম কৰিবলৈ অহা ল'ৰা এটাক ইমান বিশ্বাসত ল'ব লাগেনে মই যে একো ধৰিবই পৰা নাই ইয়াৰ আগত ক'ত আছিল সেইবোৰ জনা হ'লে দেখোন ইমান প্ৰব্লেমেই নহয় আমি এটা কাম কৰিব পাৰোঁ কি আমি যদি পুলিচৰ সহায় লওঁ তুমি বাবাক নাম কাঢ়ি মাতিছা আজিলৈকে মতা নাছিলোঁ কিন্তু আজিৰ পৰা মাতিম কাৰণ তেনেকুৱা এটা পৰিস্থিতি তেওঁৱে সৃষ্টি কৰিছে ক'ত আছে তেওঁ মাতক নাই আহি পোৱা নাই আহি পোৱা নাইনে মোৰ মুখামুখি হবলৈ টান পাইছে নন্দিতা কুন মোৰ আপোন পাৱাৰ্ড বাই ৰূপ মন্ত্ৰ আয়ুৰ্বেদিক ক্ৰীম তাকে ফেচ ৰেহে ব্ৰাইট অৰ স্কিন ভি ৰেহে টাইট সহযোগ কৰিলে নিহাৰ নেচাৰেলছ জি ডি এ ঘন ধুনীয়া চুলি কাবলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্ব চাচে ৫ টকা ১২ বাৰ ৱাশ্বলৈকে বাজাজ প্লেটিনা থেকেচনিক হোৱা নিষেধ আৰু কেণ্ডিড ডাষ্টিং পাউডাৰ ডক্টৰ প্ৰেছক্ৰাইব নম্বৰ ১ ব্ৰেণ্ড